মোৰ নাম শ্ৰী বিষ্ণু শইকীয়া মই অসমৰ তেজপুৰৰ পৰা আহিছোঁ মই অসমীয়া উইকিপিডিয়াৰ লগত প্ৰায় 2010 চনৰ পৰা জড়িত হৈ আছোঁ আৰু বৰ্তমান মই অসমীয়া উইকিপিডিয়াৰ এজন সক্ৰিয় কৰ্মী তথা প্ৰকাশক অসমীয়া উইকিপিডিয়াৰ জন্ম 2002 চনৰ 10 জুনত হৈছিলে সেই তেতিয়াৰ পৰা আপোনাৰ অসমীয়া উইকিপিডিয়া যদি যুঁজি যুঁজি হ'লেও কিছুদূৰ আগুৱাই আহিবলৈ আমি সকলোৱে একেলগে হাত উজান দি কিছু আগবঢ়াবলৈ সক্ষম হৈছোঁ সুখৰ খবৰ এই যে আৰু কেইদিন মই কিছুদিন আগতে আমাৰ উইকি উৎস যিখন আপোনাৰ অসমীয়া উইকি উৎস এখন মুক্ত পুথিভঁৰাল সেইখন যোৱা বছৰ মুকলি হ'ল আমাৰ অসমীয়া ভাষাৰ উন্নতি এনেদৰে বিশ্ব দৰবাৰত স্থাপিত হ'ব ওলাইছে আৰু আমি সকলোৱে মিলি তাক আগুৱাই নিয়াৰ বাবে আপোনাৰ সকলোৱে সহযোগ বিচাৰিছোঁ 2012 চনৰ 10 জুনত বৰ্ষপূৰ্তি উপলক্ষে আমি এখন প্ৰবন্ধ আৰু ৰচনা প্ৰতিযোগিতাত আয়োজন কৰিছিলোঁ সেই প্ৰতিযোগিতাত গুৱাহাটীত 10 জুনৰ বৰ্ষপূৰ্তিৰ দিনাখন যেনেদৰে আমি আয়োজন কৰিছিলোঁ আৰু সকলোৱে লাগি ভাগি যেনেদৰে এখন আগুৱাই নিব চেষ্টা কৰিছিলোঁ সেই দিনটো সঁচাকৈ বিৰাট স্মৰণীয় দিন সেই দিনটোত সকলোৱে সহযোগ কৰি ইমান ধুনীয়াকৈ অসমীয়া উইকিপিডিয়া হয় বা উইকি উৎস হয় কিছুমান আলোচনা কৰিছিলোঁ অসমীয়া উৎসক কেনেকৈ আপোনালোকৰ মাজলৈ লৈ যাব পাৰোঁ কেনেকৈ অসমীয়া ভাষাক বিশ্ব দৰবাৰত স্থাপন কৰিব পাৰোঁ অসমীয়া ভাষাৰ জ্ঞানৰ ভঁৰালটো কেনেকৈ আমি বিকাশ সাধন কৰিব পাৰোঁ সেই সকলোবোৰ আয়োজন কৰি আপোনালোকৰ সহায় সহযোগ কামনা কৰিছিলোঁ আশা কৰোঁ আমি যেনেদৰে মই এজন স্বেচ্ছাসেৱক হয় উইকিপিডিয়াৰ যেনেকৈ মোৰ লগত আৰু 10 জন আছে অসমীয়া 10 জন আছে বা 20 জন আছে সক্ৰিয় সদস্য হিচাপে যদিও কম তাকৰ তথাপি আমাৰ মাজত কিছুমান কেইজনমান লাগি ভাগি আছোঁ আৰু যদি আৰু কিছুমান এনেদৰে আপোনাৰ মোৰ দৰে কিছুমান আৰু ওলাই আহে তেতিয়াহ'লে আমাৰ ভাষাটোক আৰু বিশ্ব দৰবাৰত ভালদৰে প্ৰতিষ্ঠা কৰিবলৈ আমি সক্ষম হ'ব পাৰিম আহক সকলোৱে হাত মিলি হাত উজান দিওঁ আমি লিখোঁ অসমীয়া উইকিপিডিয়াত লিখোঁ উইকি উৎসত লিখোঁ আপুনি যি ভাল পায় লিখক আপুনি মই সকলোৱে মিলি এইখিনিয়েই মোৰ কামনা অসমীয়া উইকিপিডিয়াৰ এজন কৰ্মী বা স্বেচ্ছাসেৱক হিচাপে আপোনালোকক মই বিনম্ৰভাৱে অনুৰোধ কৰোঁ আহক আমি আগুৱাই যাওঁ।